হঠাৎ মানৱ অধিকাৰ আয়োগৰ সংবাদমেল। বাকী ৰাজ্যৰ তুলনাত অসমত মানৱ অধিকাৰ গোচৰ কম। গোচৰ হ্ৰাস হোৱাৰ কাৰণ ক'লে আয়োগৰ বিষয়াই। অসমৰ মানুহৰ এটা ভ্ৰান্ত ধাৰণা আছে যে মানৱ অধিকাৰ আয়োগত যদি আবেদন কৰিব লাগে তেতিয়াহ'লে ইংৰাজীত কৰিব লাগে, আৰু তাৰ কাৰণে বহুতেই আচলতে আমাৰ আয়োগৰ ওচৰলৈ আহিব নিবিচাৰে। কিন্তু এইটো এটা সম্পূৰ্ণ ভুল কথা। অসমৰ ৰাইজৰ মাজত ভ্ৰান্ত ধাৰণা হৈছে ইংৰাজীত অভিযোগ লিখিব লাগে বুলি ভ্ৰান্ত ধাৰণা হৈছে জনসাধাৰণৰ। অসমীয়াত লিখিও গোচৰ তৰিব পাৰি আয়োগত, কিন্তু এবছৰৰ ভিতৰত সংঘটিত হোৱা ঘটনাহে পঞ্জীয়ন কৰিব পাৰিব আয়োগত। কোনো টেকনিকেল কাৰণত যে কিবা ধাৰা লিখোঁতে ভুল হ'ল বা কিবা লিখোঁতে বানান ভুল হ'ল বা কিবা বেলেগ ধৰণৰ ভুল হ'ল সেইকাৰণে আমি আবেদনখন নাকচ কৰিম সেইটো নহয়। কিবা ভুল থাকিলেও কিবা অসুবিধা থাকিলেও আমি সেইখিনি শুধৰাই ল'ম, কিন্তু আমাক কেৱল তেখেতসকলে লিখিতভাৱে হওক মৌখিকভাৱে হওক কিন্তু আমাক তেওঁলোকে অভিযোগটো দিয়াৰ ব্যৱস্থা কৰিব লাগিব। চলিত বৰ্ষত মাত্ৰ 91টা গোচৰ পঞ্জীয়ন হৈছে আয়োগত। 2022-23 বৰ্ষত 270টা গোচৰ, 2021-22 বৰ্ষত 275টা আৰু 2020-21 বৰ্ষত 304টা গোচৰ, 2019-20 বৰ্ষত 310টা গোচৰ। চলিত বৰ্ষত নিজাববীয়াকৈ ৰুজু হৈছে সৰ্বাধিক গোচৰ। বাটে ঘাটে জনসাধাৰণক হাৰাশাস্তি কৰা তৃতীয় লিংগৰ বিৰুদ্ধে নিজাববীয়া গোচৰ হৈছে আয়োগত। বিপৰীতে সমাজত এলাগি তৃতীয় লিংগৰ হকে মানৱ অধিকাৰ আয়োগে ব্যৱস্থা ল'ব। বাকী ৰাজ্যৰ তুলনাত অসমত মানৱ অধিকাৰৰ গোচৰ যথেষ্ট কম। ইমান সমস্যা আমাৰ মানুহে পায় বা মানৱ অধিকাৰ উলংঘন হয়, তথাপি আমাৰ কিন্তু ইয়াত গোচৰৰ সংখ্যা কম। এতিয়ালৈকে এই বছৰ আমাৰ 91টা কেছ অকল পঞ্জীয়ন হৈছে। তৃতীয় লিংগৰ ওপৰত আমি কেছ এটা ৰেজিষ্টাৰ কৰিছোঁ, কাৰণ আমি দেখিছোঁ বাটে ঘাটে তেখেতসকলে বহুত দিগদাৰি কৰে, মানুহক পইচা বিচাৰে বা অশালীন ব্যৱহাৰ কৰে বা বেলেগ বেলেগ ধৰণৰ মানুহ সমস্যাৰ সৃষ্টি হয়, তাৰ কাৰণে আমি তৃতীয় লিংগৰ ওপৰত কেছ এটা ৰেজিষ্টাৰ কৰিছোঁ। গুৱাহাটীত প্লাষ্টিকৰ ব্যৱহাৰ, এছআই জোনমণি ৰাভাৰ মৃত্যু, মাছত বিষাক্ত ফৰ্মেলিন ব্যৱহাৰ, নকল দৰৱৰ প্ৰচলন আদিকে ধৰি 20টা চৌমত গোচৰ পঞ্জীয়ন আয়োগত। অসমত ব্যৱহাৰ হৈছে কম মানদণ্ডৰ লোহা। সীমান্তৱৰ্তী মেঘালয়ৰ তীৰৰ গ্ৰাসত গুৱাহাটী। এখন ক্লিনিকত এগৰাকী মহিলাৰ ৰহস্যজনক মৃত্যু আদিৰ ঘটনাৰ নিজাববীয়া গোচৰ পঞ্জীয়ন কৰি তদন্ত কৰিছে আয়োগে। এগৰাকী মহিলা এখন ক্লিনিকত গৈছিলে স্কেন কৰিবলৈ, যাওঁতে এটা ইনজেকশ্যন ল'লে, লোৱাৰ পাছত তেওঁ মৃত্যু হ'ল। আমাৰ ইয়াত বহুত অভিযোগ বৰ্তমান আহিছে লাহে লাহে নাৰ্ছিং হোমবিলাকৰ ওপৰত, যে ডক্টৰে যি ধৰণেৰে তেখেতসকলক আপোনাৰ চাব লাগিছিলে বা যি ধৰণেৰে তেখেতসকলক উত্তৰ দিব লাগিছিলে সেই ধৰণেৰে দিয়া নাই। জোনমণি ৰাভাৰ কেছটো আমি মনিটৰ কৰি আছোঁ। লোহাৰ ওপৰত এটা নিউজ ওলাইছিলে যে আমাৰ ইয়াত যিবোৰ ঘৰ বনোৱা লোহা, এই লোহাবিলাকৰ মানদণ্ড অতি কম। মেঘালয়ৰ তীৰৰ গ্ৰাসত গুৱাহাটী, আমি সেইটোৰ ওপৰতো কেছ ৰেজিষ্টাৰ কৰিছোঁ। সৰ্বাধিক আৰক্ষীৰ দুৰ্ব্যৱহাৰৰ গোচৰ ৰুজু হৈছে আয়োগত। বৰ্তমানলৈ 320টা গোচৰ নিষ্পত্তি হ'বলৈ বাকী। চিকিৎসকৰ বেয়া ব্যৱহাৰৰ বিৰুদ্ধেও চৌমত গোচৰ পঞ্জীয়ন। একাংশ থানা, একাংশ নাৰ্ছিংহোম আৰু একাংশ মেডিকেলত মানৱ অধিকাৰ উলংঘনৰ তথ্য লাভ কৰিছে আয়োগে। পৰৱৰ্তী সময়ত সেইসমূহ স্থান ভিজিট কৰিব মানৱ অধিকাৰ আয়োগে। সমান্তৰালভাৱে সজাগতাৰ বাবে স্কুল আৰু কলেজলৈও যাব আয়োগ। প্ৰশ্ন হয়, কিয় মানৱ অধিকাৰ আয়োগৰ কাষ চাপিব নিবিচাৰে ভুক্তভোগীয়ে? ভিডিঅ' জাৰ্নেলিষ্ট নিতুল কৃষ্ণৰ সহযোগত বিনয় কলিতাৰ ৰিপৰ্ট, এনকে টিভি।